আগন্তুক অসমৰ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে মুঠ 9500 প্ৰশ্ন উত্তৰ সন্নিৱিষ্ট কৰি এখন ইবুক আমাৰ ষ্ট'ৰত পাব্লিছ কৰা হৈছে, যিখনৰ দাম মাথো 125 টকা, য'ত আছে অসম বুৰঞ্জীকে আদি কৰি আমাৰ কম্পিটিটিভ এক্সামত যিমানবোৰ জি কে বা ইংলিছ মেথছ ৰিজনিং লাগে সকলোবিলাক টপিকৰ পৰা প্ৰশ্ন উত্তৰ। আৰু আপোনালোকে 125 টকা অনলাইন পে' কৰি লগে লগে ইয়াৰ PDF ফাইলটো লৈ ল'ব পাৰিব। কোনো ধৰণৰ হাৰ্ড কপি প্ৰভাইড কৰা নহয়। তো আপোনালোকে এইখন ইবুকত কি কি পাব? মুঠ 9500 প্ৰশ্ন উত্তৰ পাব, য'ত 600টা পেজ আছে, আৰু প্ৰিণ্ট আউটৰ কাৰণে এক্সট্ৰা কপি যদি আপোনালোকক লাগে আপোনালোকে আমাক হোৱাটছআপ কৰিব পাৰে, ইয়াত নাম্বাৰ দিয়া আছে। ইয়াতে অসম জি কে ইংৰাজীত আছে 1050টা প্ৰশ্ন উত্তৰ, আৰু অন্যান্য জি কে যেনে ইণ্ডিয়ান ইকনমি, জিওগ্ৰাফি, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটিক্স, জেনেৰেল ছায়েন্স, ষ্টেটিক জি কে, এইবিলাক যথেষ্ট ইম্পৰ্টেণ্ট। মুঠ 4500 প্ৰশ্ন উত্তৰ সন্নিৱিষ্ট কৰা হৈছে। ইংলিছ গ্ৰামাৰ আৰু কম্প্ৰিহেনশ্যনৰ 1250টা প্ৰশ্ন উত্তৰ আছে, য'ত চিনোনিমছ, এণ্টনিমছ, ইংলিছ কম্প্ৰিহেনশ্যন, ভইচ, নেৰেশ্যন সকলোবিলাক পাব আপোনালোকে। তাৰপাছত আছে আছাম জি কে, য'ত অসম হিষ্ট্ৰী, কাৰেণ্ট এফেয়াৰৰ কিছুমান প্ৰশ্ন, কম্পিউটাৰ জি কে, ছায়েন্সৰ এইবিলাক প্ৰশ্ন, এইখিনি অসমীয়াত পাব আপোনালোকে। এই 1000 প্ৰশ্ন কাৰেণ্ট এফেয়াৰ 2019-20ৰ 850টা প্ৰশ্ন উত্তৰ আছে। আৰু অসমৰ বিভিন্ন ধৰণৰ গ্ৰেড 3 যেনে জুনিয়ৰ এছিষ্টেণ্ট আৰু অন্যান্য পোষ্ট, ষ্টেনোগ্ৰাফাৰ এইবিলাকৰ, আৰু লগতে পিয়ন চকীদাৰ, মুঠ 8খন পেপাৰ আছে, 850টাৰ ওপৰত প্ৰশ্ন উত্তৰ পাব ইয়াতে। তো এইখিনি আপোনালোকে 125 টকাতে কিনি ল'ব পাৰিব আমাৰ ষ্ট'ৰ education4assam.stores.instamuzu.com-ৰ পৰা। তো ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ, ইয়াতে আপোনালোকে আহি এই ইবুকখন কিনি ল'ব পাৰিব। ধন্যবাদ।